এজন কৃপণে তেওঁৰ জমা ধন খৰচ নকৰে বুলিবই পাৰে অৰ্থাৎ কৃপণ এজনে খৰচ নকৰাকৈ নাথাকে খৰচ কৰে কিন্তু তেওঁৰ যিমানখিনি জমা ধন থাকে তাৰ অতি ন্যূনতম পৰিমাণৰ খৰচ কৰে অৰ্থাৎ যিখিনি খৰচ কৰে প্ৰায় খৰচ নকৰাৰ নিচিনা অলমোষ্ট নেগেটিভ বুজোৱাৰ কাৰণে ইয়াত কি বহিব লিটল নমস্কাৰ ইউটিউব চেনেল ষ্টাডি দৰ্পণলৈ মই হাছিম আলী আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম লিটল এ লিটল আৰু দা লিটলৰ ব্যৱহাৰ সম্পৰ্কে ইতিমধ্যে ডিটাৰমিনাৰ্ছৰ ইনডেফিনিট আৰ্টিকল আৰু ডেফিনিট আৰ্টিকলৰ ব্যৱহাৰ সম্পৰ্কে আমি অন্য কেইবাটাও ভিডিঅ'ত আলোচনা কৰিছো ডেসক্ৰিপচন লিংকত গৈ আপোনালোকে ভিডিঅ'কেইটা চাব পাৰিব তেন্তে আহক পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আনকাউন্টেবল নাউনৰ ক্ষেত্ৰত অৰ্থাৎ গণিব নোৱাৰা বস্তু যেনে গাখীৰ পানী চেনি চাউল দাইল মানুহৰ খং আবেগ অনুভূতি এনে ধৰণৰ বস্তুবিলাকৰ ক্ষেত্ৰত প্ৰায় নথকা বুজাবলৈ লিটল ব্যৱহাৰ কৰা হয় মাত্ৰ অলপমান থকা বুজাবলৈ এ লিটল ব্যৱহাৰ কৰা হয় আৰু যিখিনি আছে গোটেইখিনি যিখিনি থাকে থকা গোটেইখিনি একেলগে বুজাবলৈ দা লিটল ব্যৱহাৰ কৰা হয় উদাহৰণস্বৰূপে এই নম্বৰ গিলাসটোত গাখীৰ প্ৰায় নাই বা প্ৰায় নাই বুলিবই পাৰি অৰ্থাৎ গিলাসটোত গাখীৰ নাই বুলিবই পাৰি মানে আছে কিন্তু যিখিনি আছে প্ৰায় নথকাৰ দৰে অলমোষ্ট নেগেটিভ বুজোৱাৰ কাৰণে ইয়াত কি বহিব লিটল ব্যৱহাৰ কৰা হ'ব দেয়াৰ ইজ লিটল মিল্ক ইন দা গ্লাস গিলাসটোত গাখীৰ প্ৰায় নাই বুলিবই পাৰি অৰ্থাৎ অলপমান আছে যিখিনি আছে প্ৰায় নথকাৰ নিচিনাই বি নম্বৰ বাক্যটোত পাম যে গিলাসটোত মাত্ৰ অলপমান গাখীৰ আছে ইয়াত কিন্তু আগৰ বাক্যটোত কৈছে গিলাসটোত প্ৰায় গাখীৰ নাই বা নাই বুলিবই পাৰি দ্বিতীয় বাক্যটোত আমি পাইছো যে গিলাসটোত মাত্ৰ অলপমান গাখীৰ আছে অলপমান আছে গতিকে ইয়াত মাত্ৰ যেহেতু আছে ইংৰাজী বাক্যত যদি অনলি শব্দ থাকে বা জাস্ট শব্দ থাকে খালি ঠাইৰ আগত যদি অনলি বা জাস্ট দিয়ে থাকে আৰু ব্ৰেকেটত যদি লিটল এ লিটল দা লিটল দিয়ে থাকে তেতিয়া হলে অনলিৰ পিছত সদায় কি হয় এ লিটল ব্যৱহাৰ কৰা হয় মনত ৰাখিব There is only a little milk in the glass. সি নম্বৰত পাম যে গিলাসটোত থকা গাখীৰখিনি ভাল আগৰ বাক্যটোত কৈছিল যে গিলাসটোত অলপমান গাখীৰ আছে এইবাৰৰ বাক্যটোত কৈছে যে গিলাসটোত থকা গাখীৰখিনি ভাল অলপমানই আছে কিন্তু যিখিনি গাখীৰ আছে গাখীৰখিনি ভাল গতিকে ইয়াত গাখীৰ গিলাসটোত থকা গোটেই গাখীৰখিনিকে বুজাইছে অলপমান থাকিলেও গোটেইখিনি বুজোৱাৰ কাৰণে ইয়াত কি হ'ব দা লিটল ব্যৱহাৰ কৰা হ'ব দা লিটল মিল্ক ইন দা গ্লাস ইজ পিউৰ নেক্সট দুই নম্বৰত পাম যে এজন কৃপণে তেওঁৰ জমা ধন খৰচ নকৰে বুলিবই পাৰে অৰ্থাৎ কৃপণ এজনে খৰচ নকৰাকৈ নাথাকে খৰচ কৰে কিন্তু তেওঁৰ যিমানখিনি জমা ধন থাকে তাৰ অতি ন্যূনতম পৰিমাণৰ খৰচ কৰে অৰ্থাৎ যিখিনি খৰচ কৰে প্ৰায় খৰচ নকৰাৰ নিচিনা অলমোষ্ট নেগেটিভ বুজোৱাৰ কাৰণে ইয়াত কি বহিব লিটল বহিব এ মিজাৰ স্পেন্স লিটল অফ হিজ মানি নেক্সট বটলটোত মাত্ৰ অলপমান চেনি আছে বটলটোত মাত্ৰ অলপমান চেনি আছে ইয়াত মাত্ৰ অলপমান বুজাইছে মাত্ৰ যদি থাকে ইংৰাজী বাক্যত যদি অনলি বা জাস্ট থাকে খালি ঠাইৰ আগত যদি অনলি বা জাস্ট থাকে তেতিয়া হলে সদায় কি হয় অনলি বা জাস্টৰ পিছত এ আহি যায় গতিকে ইয়াত কি বহিব এ লিটল বহিব দেয়াৰ ইজ অনলি এ লিটল সুগাৰ ইন দা বটলটোত মাত্ৰ অলপমান চেনি আছে এফ নম্বৰত পাম যে বটলটোত থকা চেনিখিনি তেওঁ মোক দিছিল অৰ্থাৎ বটলটোত চেনি অলপমানই আছিল কিন্তু যিখিনি আছিল গোটেইখিনি মোক দিছিল সেইকাৰণে ইয়াত কি বহিব থকা গোটেইখিনি বুজোৱাৰ কাৰণে দা লিটল বহিব হি গেভ মি দা লিটল সুগাৰ ইন দা বটলটোত থকা চেনিখিনি তেওঁ মোক দিছিল দুই নম্বৰ বাক্যত পাম যে তেওঁ তেওঁৰ লগত থকা টকাখিনি বন্ধুবৰ্গৰ সৈতে খৰচ কৰিছিল অৰ্থাৎ তেওঁৰ লগত অলপ টকাই আছিল যিখিনি আছিল তেওঁ বন্ধুবৰ্গৰ সৈতে খৰচ কৰিছিল থকা গোটেইখিনি টকা বুজোৱাৰ কাৰণে ইয়াত কি ব্যৱহাৰ কৰা হয় দা লিটল ব্যৱহাৰ কৰা হয় হি স্পেন্ট দা লিটল মানি হি হ্যাড উইথ হিজ ফ্ৰেণ্ডছ মন কৰিবলগীয়া কথাটো হৈছে ইংৰাজী বাক্যৰ মাজত বা শেষত যদি হি হ্যাড আই বট আই আৰ্ন এনেকুৱা যদি কোনো ক্লজ সংলগ্ন হৈ থাকে আৰু যদি ব্ৰেকেটৰ ভিতৰত যদি লিটল এ লিটল দা লিটল দিয়ে থাকে তেতিয়া হলে খালি ঠাইত সদায় দা লিটল ব্যৱহাৰ কৰা হয় কিয়নো হি হ্যাড হি বট হি আৰ্ন এইবিলাকে কি বুজায় এনেকুৱা ক্লজে থকা গোটেইখিনি একেলগে বুজায় সেইকাৰণে তেনেকুৱা বাক্যৰ খালি ঠাইত দা লিটল ব্যৱহাৰ কৰা হয় পৰৱৰ্তী ভিডিঅ'ত ফিউ এ ফিউ আৰু দা ফিউৰ ব্যৱহাৰ সম্পৰ্কে আমি আলোচনা কৰিম আজিৰ ভিডিঅ'টো আপোনালোকে কেনে পালে কমেণ্টত জনাব যদি ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু এনে ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনৰ অল নটিফিকেশ্যন অন কৰি ৰাখিব ধন্যবাদ জয় আই অসম